Namaskar. News Inside Assam YouTube channel khobor khoklok amar onno eta jon video loi swagatam janaisu. Aru aji amar ataiketa khobore otikoi joruri khobor gotike video to olop skip nokora koi hekholeke sai jabo. Logote amar channel tuk subscribe kori video tu egura koi like kori amak utkhaito koriboloi ekebare na pahoribo. Gotike aru beshi khomoy polom nokori ahok sun aji amar video tu arambho koru. Aji khondher prothom khobor ti eta guruttopurno khobor eta janibologiya khobor. দেখৰ লাখ লাখ দৰিদ্ৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ এটা জানিবলগীয়া খবৰ কাৰণ আত্মসহায়ক গোটৰ যি লাখপতি বাইদৰ ফৰ্মসমূহ আছিলে সেই ফৰ্মসমূহ আপুনি কেতিয়া আৰু কেনেকৈ জমা দিব সবিস্তাৰে জানিব পাৰিব এই ভিডিঅটোৰ জৰিয়তে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ পিছতেই ঘোষণা কৰা হ'ব প্ৰপত্ৰৰ জমা লোৱা তাৰিখ হয় এই মুহূৰ্তত জনাইছো 39 লাখ মহিলাক চৰকাৰে দিব 1 লাখ কৈ টকা জিলাই জিলাই বিতৰণ কৰা হৈছে প্ৰপত্ৰ ইতিমধ্যে আপোনালোকে গম পাইছেই কিন্তু এই পপত্র সমূহ হুনকালে পূরণ কৰি লওক পূরণ কৰোতে সাবধানে থাকিব কাৰণ সাধাৰণ ভুল হলেই বাতিল হ'ব পাৰে আপোনাৰ আবেদনখন পপত্র পূরণৰ বাবে কি নথিপত্ৰৰ প্ৰয়োজন হ'ব সবিস্তাৰে জানিব পাৰিব এই ভিডিঅটোৰ জৰিয়তে চাই লওক আবেদনৰ সমস্ত প্ৰক্ৰিয়া 29 লাখ মহিলাক চৰকাৰে দিব 1-1 লাখ কৰি কেনেকৈ আৰু কিদৰে এই ফৰ্মসমূহ আপোনালোকে ফিল আপ কৰিব সেই বিষয়ে যদি জনাবলগীয়া হয় তেন্তে কমেন্ট বক্সত কমেন্ট কৰি জনাব আমি এটা ডেডিকেটেড ভিডিঅ' সেই ফৰ্ম ফিল আপৰ এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ এতিয়াৰে পৰা আধাৰ কাৰ্ড নাথাকিলেও আপুনি লাভ কৰিব লাগে অৰুণোদয় আসনৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন ৰেচন কাৰ্ড আৰু জব কাৰ্ড ইয়াৰ পিছতো অসমত বঞ্চিত হৈ আছে 27 লাখ লোক হয় এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ আধাৰ কাৰ্ড নাথাকিলে বঞ্চিত হ'ব নালাগে আসনৰ পৰা কোনো ধৰণৰ আসনৰ পৰা বঞ্চিত হ'ব নালাগে যদি আপোনাৰ হাতত আধাৰ কাৰ্ড নাই এই কথা কোনে কৈছে আৰু কি মন্তব্যত কৈছে সবিস্তাৰ জনাম আমাৰ আজিৰ ভিডিঅ'ৰ জৰিয়তে আধাৰ কাৰ্ড নথকা লোকৰ লাভ কৰিব লাগে অৰুণোদয় আসনৰ ৰেচন কাৰ্ড জব কাৰ্ড সকলো বিধা পেঞ্চনৰ পৰা আৰম্ভ কৰি সকলো অন্যান্য সুবিধা আধাৰ কাৰ্ড এপ্লাই কৰা স্লিপখন থাকিলেই আপুনি পাব সকলো সুবিধা কিন্তু ইয়াৰ পিছতো অসমৰ 27 লাখ মানুহে পোৱা নাই এই সুবিধাসমূহ অসমৰ 27 লাখ মানুহৰ আধাৰ কাৰ্ড নাই এনআৰচিত নাম নথকা 16 লাখ লোকৰো আধাৰ কাৰ্ড নাই ঠিক একেদৰেই এনআৰচিত নাম থকা 8 লাখ লোকৰো আধাৰ কাৰ্ড নাই চৰকাৰৰ পৰা ইয়াৰ উত্তৰ বিচাৰিলে AIUDFৰ বিধায়ক আমিনুল ইছলামে আধাৰ কাৰ্ড নাথাকিলে বঞ্চিত হ'ব নালাগে কোনো আঁচনিৰ পৰা এনে মন্তব্য দিছে লগতে কৈছে আধাৰ কাৰ্ড নথকা লোকেও পাব লাগে অৰুণোদয় আঁচনিৰ ৰেচন কাৰ্ডৰ সামগ্ৰী জব কাৰ্ড আৰু লগতে বৃদ্ধ পেঞ্চনৰ অন্যান্য সুবিধাসমূহ এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত এজন অধ্যক্ষই বিক্ৰী কৰিলে এখন বিদ্যালয়ৰ গৃহ হয় আপুনি একেবাৰে ঠিকেই শুনিছে নিশা গোপনে ভাঙি নিলে চৰকাৰী বিদ্যালয়ৰ গৃহ বিদ্যালয়ৰ অধ্যক্ষ আৰু সভাপতিয়ে গোপনে বিক্ৰী কৰিলে চৰকাৰী বিদ্যালয়ৰ গৃহ নিশাৰ অন্ধকাৰত গোপনে বিদ্যালয়ৰ গৃহ ভাঙিবলৈ লওঁতেই ধৰা পেলালে সাধাৰণ ৰাইজে সত্ৰশালা উচ্চতৰ মাধ্যমিক বিদ্যাপীঠৰ অধ্যক্ষৰ এই ঘৃণনীয়া কাৰ্য অধ্যক্ষ আয়ুব আলী আৰু পৰিচালনাৰ সমিতিৰ সভাপতি অভিলাষ দাসৰ বিৰুদ্ধে এতিয়া ভয়ংকৰ অভিযোগ উত্থাপন কৰা হৈছে জে চি বিৰে বিদ্যালয় গৃহ ভাঙি ঘৰলৈ নিবলৈ ধৰোঁতেই আৰক্ষীক খবৰ দিলে ৰাইজে এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী জৰুৰী খবৰ এটা জানিবলগীয়া খবৰ আগন্তক 1 জুলাইৰ পৰা দেশত আহি আছে 3খনকৈ নতুন আইন হয় আপুনি একেবাৰে ঠিকেই শুনিছে দেশত আহি গ'ল 3খনকৈ নতুন আইন 1 জুলাইৰ পৰা দেশত বলবৎ হ'ব এই 3খনকৈ নতুন আইনৰ দেশত অন্ত পৰিল IPC আৰু CRPC ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইন নতুন আইন অনুসৰি গণহত্যাত জড়িত লোকসকলক দিয়া হ'ব ফাঁচি ৰাজদ্ৰোহৰ ধাৰা 124 এ ৰূপে সমাপ্ত ৰাজদ্ৰোহৰ পৰিৱৰ্তে এতিয়া দেশত থাকিব দেশদ্ৰোহ আইন নতুন আইন অনুসৰি আৰক্ষীয়ে দিব লাগিব গ্ৰেপ্তাৰ কৰা তথ্য কোনো ব্যক্তিক গ্ৰেপ্তাৰ কৰিলে পৰিয়ালক তথ্য দিব লাগিব আৰক্ষীয়ে কোনো এটা গোচৰত 90 দিনৰ ভিতৰত কি হ'ল সেই তথ্য দিব লাগিব আৰক্ষীয়ে তাৰ সম্পূৰ্ণ তথ্য গ্ৰেপ্তাৰ কৰা ব্যক্তিজনক দিব লাগিব আৰক্ষীয়ে
আৰু লগতে হিট এণ্ড ৰানৰ গোচৰ 10 বছৰ পৰ্যন্ত কাৰদণ্ড দিব এতিয়াৰে পৰা। অৱশ্যে হিট এণ্ড ৰানৰ গোচৰৰ এই সন্দৰ্ভত আগলৈ সলনিও হ'ব পাৰে আৰু লগতে সন্ত্ৰাসবাদক লৈ দেশত আহি গ'ল কঠোৰ আইন। মানৱাধিকাৰৰ নামত সন্ত্ৰাসবাদক এতিয়াৰে পৰা দিব নোৱাৰিব নিৰাপত্তা। ইয়াৰ উপৰিও আহিছে কেইবাটাও নতুন নিয়ম। এই নিয়মসমূহ আমি পৰৱৰ্তী ভিডিঅ'ত সম্পূৰ্ণৰূপে সম্পূৰ্ণ সবিশেষসহ জনাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ভাল খবৰ, এটা অতিকৈ জানিবলগীয়া খবৰ, কাৰণ আগন্তুক 24 ফেব্ৰুৱাৰীত আপোনাৰ একাউণ্টত সোমাই পৰিব চৰকাৰী ধন। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, আপোনাৰ হাতত মাত্ৰ আছে 3টা দিন। 3টা দিনৰ পাছতে আপোনাৰ একাউণ্টত সোমাই পৰিব চৰকাৰী ধন। এই চৰকাৰী ধন কিহৰ পৰা সোমাব আৰু কিহৰ টকা আপুনি লাভ কৰিব সম্পূৰ্ণ সবিশেষ জানিব এই ভিডিঅ'টিৰ জৰিয়তে। অহা 28 ফেব্ৰুৱাৰীত কৃষকৰ একাউণ্টত সোমাব চৰকাৰী ধন। কেনেকৈ তালিকাত চাব আপোনাৰ নাম কৃষক সন্মান কিষাণ নিধি আঁচনিৰ আছে নে নাই, তাৰ বাবে আপুনি লগ ইন কৰিব লাগিব pmkisan.gov.in ৱেবছাইটটিত আৰু তাৰ পাছত ক্লিক কৰক ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ ক্লিক কৰিব লাগিব বেনিফিচাৰী লিষ্টৰ অপশ্যনটোত। বেনিফিচাৰী লিষ্টত গৈ বাছনি কৰক আপোনাৰ এলেকা। ৰাজ্য, জিলা, ব্লক, গাঁও বাছনি কৰাৰ পাছতেই তালিকাত চাব পাৰিব আপোনাৰ নাম আছে নে নাই। ধন লাভ কৰিবলৈ হিতাধিকাৰীয়ে কৰিব লাগিব 3টাকৈ বিশেষ কাম। নিৰ্দিষ্ট পৰ্টেলত থাকিব লাগিব, আধাৰ সংযুক্ত কৰিব লাগিব আৰু লগতে সম্পাদন কৰিব লাগিব eKYCৰ সম্পূৰ্ণ কাম। নিজৰ নামত থকা ভূমি সম্পৰ্কীয় নথিও সংলগ্নকৰণ কৰিব লাগিব হিতাধিকাৰীসকলে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। আপুনি কাৰোবাৰ পৰা ধন পায় নেকি, অৰ্থাৎ আপুনি কাৰোবাক বাকীকৈ টকা দিছে নেকি? যদি টকা দিছে তেন্তে আপুনি হৈ পৰক সাৱধান, কিয়নো এই মুহূৰ্তত পাবলগীয়া ধন বিচাৰি যাওঁতেই সংঘটিত হৈছে এটা চাঞ্চল্যকৰ, এটা ভয়ংকৰ ঘটনা। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ, বাকী থকা ধন বিচাৰি যোৱাটোৱেই হ'ল অপৰাধ। খাইৰুল ইছলামৰ সৈতে সংঘটিত হৈছে এটা ভয়ংকৰ কাণ্ড। এচিড আক্ৰমণৰ বলি হ'ল খাইৰুল ইছলাম। মৈৰাবাৰীত এচিড আক্ৰমণৰ এটা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। খাইৰুল ইছলামৰ পৰা 2500 টকাৰ সামগ্ৰী বাকীকৈ নিছিলে আৰশাদ আলী নামৰ এজন লোকে। বাকী থকা ধন বিচাৰি যাওঁতেই আৰশাদ আলীয়ে এচিড নিক্ষেপ কৰাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। গুৰুতৰভাৱে আহত খাইৰুলক বৰ্তমান ভৰ্তি কৰা হৈছে মৈৰাবাৰীৰ গ্ৰাম্য চিকিৎসালয়ত। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী এটা গুৰুত্বপূৰ্ণ খবৰ তথা এটা ৰাজনৈতিক খবৰ, কাৰণ এই মুহূৰ্তত আহি পৰিছে ৰাহুল গান্ধীৰ কনভয়ৰ আগুচি ধৰিলে বিজেপি কৰ্মীয়ে। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, হাজোত ৰাহুল গান্ধীৰ ভাৰতজোৰো ন্যায় যাত্ৰাত উত্তপ্তৰ পৰিস্থিতি সৃষ্টি হৈছে। জয়শ্ৰী ৰাম ধ্বনিৰে বিজেপি কৰ্মীৰ উত্তাল প্ৰতিবাদ এই মুহূৰ্তত জনাইছোঁ। ৰাহুল গান্ধীৰ কনভয় আগুচি ধৰি উত্তাল প্ৰতিবাদ শ শ লোকৰ, আৰক্ষী আৰু বিজেপি কৰ্মীৰ মাজত তীব্ৰ হতাহতি।